Hello friends, welcome back to my YouTube channel. This is Pavitra again. Missing Out Traveler channel to আপোনালোকক স্বাগতম জনাইছো গতিকে আজি এখন নতুন ভিডিও লৈ আহিছো গতিকে ভিডিওখন চাই ভাল পাব বুলি আশা কৰিছো গতিকে ভিডিওটো মই ট্ৰেভেল কৰিছিলো পিকটন জায়গাটোত গতিকে তাতে আপোনাৰ নিউজিলেণ্ডৰ সৌন্দৰ্য আপোনালোকে দেখিবলৈ পাব গতিকে ভিডিওটো স্কিপ নকৰাকৈ ভালকৈ চাই থাকিবলৈ চেষ্টা কৰিব যদি স্কিপ নকৰাকৈ ভিডিওটো চাই থাকিব গতিকে নিশ্চয় আপোনালোকে ভাল জায়গাটো চাবলৈ পাব গতিকে বেছি দেৰি নকৰো ভিডিওটো বলক তেতিয়ালে সো ফ্ৰেন্ডস ইয়াতে ড্ৰাইভাৰ জনে আমাক গাইড কৰি গৈ আছিল যে এটো কি জায়গা হয় গতিকে একচুয়ালি আমি পিকটন জায়গাত আমি হেৰি কৰিছো টুৰ কৰিছিলো তো আজি মই নিশ্চয় আপোনালোকক নিউজিলেণ্ড পিকটন এৰিয়াটো মই দেখুৱাম আপোনালোকক বহুত ধুনীয়া লাগিব চাই পেলাই ভিডিও অকমান দীঘল হ'ব পাৰে কিন্তু স্কিপ নকৰাকৈ ভালকৈ চাই থাকিব গতিকে আপোনালোকে ইয়াৰ পৰা বহুত কথা শিকিব পাৰিব ইয়াতে বিভিন্ন ধৰণৰ মানে গাৰ্ডেনিং আছে চাবলৈ গ'লে বলিউডৰ মুভিবোৰ এনেকুৱা ফাৰ্মিং বা গাৰ্ডেনতে মুভি শ্বুটিং কৰা হয় চাগে আৰু ইয়াত মই অলপ হিন্দীত কথা কোৱা আছে গতিকে বেয়া নাপাব ফ্ৰেন্ডস জায়গাত পালো এতিয়া আমি এটো আমাৰ প্ৰথম ষ্টপটো হ'ল গাৰ্ডেনটো চাওক এটো কোনো এটো হেৰি নহয় सरकारी गार्डन ना है ये तो प्राइवेट होता है ये कोई सरकारी गार्डन नहीं है पार्क नहीं है ये प्राइवेट पार्क है बहुत खूबसूरत बनाया हुआ है ये तो लगता है इट्स ब्यूटीफुल यार घर तो और गार्डन तो बहुत धुनिया लगे वाव इसकी जो खूबसूरती है आप देख सकते हैं यहाँ पे स्विमिंग पूल भी लगा हुआ है वाव सामने समुंदर है इतना अगर खूबसूरत जगह मिला तो और क्या चाहिए वाव এইবোৰ জায়গা অকল আমিয়ে নাচাওঁ গোটেই পৃথিৱীৰ মানুহে আহি পেলাই চায় ইমান ধুনীয়া লাগে এইবোৰ চাওকচোন আচলতে নিউজিলেণ্ডত এইবোৰ জায়গায় মানুহে চায় একচুৱেলি সো নিউজিলেণ্ড এইকাৰণে ফেমাছ আছে ৱৰ্ল্ডত গতিকে আৰু কি লাগে ৱাও ডগি এই ডগি চাপ ধুনীয়া লাগিছে ঘৰতে এখন ডগি আছে সাগৰৰ কাষতে ঘৰ ৱাও লগত আছে আপোনালোকৰ জংগল আছে এই বহুত ধুনীয়া গাৰ্ডেন বনোৱা আছে इधर सारे कुत्ते हैं ओके डॉगी तो मेरे फ्रेंड्स बनी गल वाह अभी हम लोग जंगल पे जा रहे हैं जंगल देखने जा रहे हैं इसके अंदर काफ़ी खूबसूरत जगह रहेगा ये Let's go. Wow. इतने खूबसूरत से डिज़ाइन किया है ये जो गार्डन जो बनाया है काफ़ी मेहनत करके बनाया है बहुत मेहनत लगाया है बहुत खूबसूरती से बनाया है काफ़ी अच्छे डिज़ाइन किया है Do you want to take a picture? I'll take for you. काफ़ी मेहनत करके बनाया ये काफ़ी खूबसूरत बनाया डिज़ाइन इसकी जंगल के अंदर ऐसा कुछ मतलब डिज़ाइन बना के वैसे तो मैं ऐसे नेचुरल ब्यूटी देखने का बहुत पसंद है आज फाइनली ऐसा जगह मिला मुझे ऐसे जंगल में
मुझे बहुत पसंद है। ओके, काफ़ी मेहनत करके बनाए हैं। अच्छे हैं। ओके, ये है मेन गार्डन। काफ़ी अच्छे बना है डिज़ाइन, इसकी जो डिज़ाइन है। এয়া হ'ল গাৰ্ডেনৰ এন্ট্ৰেন্স। চাই ভাল লাগিছে, লগত ধুনীয়া ধুনীয়া চৰাই চিৰিকটিৰ মাত। যিসকলে ভিডিঅ'টো নতুনকৈ চাইছে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আই হোপ ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ কাৰণে, গতিকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, বেল বটনটো প্ৰেছ কৰিব। I hope you guys like this video। अगर न्यूजीलैंड में आएगा तो ऐसे जगह देखने को मिलेगा। न्यूजीलैंड में कहीं भी आपको अच्छा जगह ऐसा देखने को मिलेगा, बहुत अच्छे जगह, ऐसा ही खूबसूरत जगह देखने को मिलेगा। ये सब कहाँ पे मिलेगा मुझे तो पता नहीं, पर जहाँ भी मिलेगा बहुत अच्छा लगेगा। ये वाओ, तो ये इतना है। हम लोग इस गार्डन की ट्रिप अभी ख़त्म हो गया, तो हम लोग अभी दूसरे गार्डन पे चला जाएंगे। और भी गार्डन है बहुत जगह पे, सो वहीं पे जा रहा है अभी ये ख़त्म करने के बाद। ये तो ऑलमोस्ट ख़त्म हो गया अभी, सो दूसरी जगह पे जा रहा हूँ, देखते रहिए आप। बहुत अच्छे लगते हैं आप जहाँ भी जाएंगे न्यूजीलैंड में, काफ़ी खूबसूरत है। बहुत लोग आते हैं देखने के लिए। ये अभी लास्ट ट्रिप है गार्डन का। इन लोग का जो मेहनत है मानना पड़ेगा, लेकिन कितने मेहनत करके बनाते हैं। ये खाली हम ही लोग नहीं देखने जाते हैं, दुनिया के बहुत लोग देखने जाते हैं ऐसे गार्डन। वो लोग सीखते हैं यहाँ से कैसे बनाते हैं, कैसे बनाना चाहिए। बहुत काफ़ी अच्छी लगती है। আমিতো সপোনত দেখোঁ এইবোৰ, আগতে বা আমি ফটোবোৰত দেখোঁ, কিন্তু এতিয়া ৰিয়েল লাইফত দেখিবলৈ পাইছোঁ। স্বৰ্গ কি লাগে এতিয়া, এয়াই স্বৰ্গ বুলি ক'ব পাৰি আৰু। ইমান ধুনীয়াকৈ বনাই থৈছে, ইমান ইয়াত যিমানখন মই গাৰ্ডেন ভিজিট কৰিলোঁ, টুৰ কৰিলোঁ, তাতে গোটেইকেইটাই অলপ বেলেগ বেলেগ অলপ ডিজাইনটো আছে, অলপ ইউনিক আছে। আৰু ফ্লাৱাৰটো চালোঁ মই, ফ্লাৱাৰবোৰ অকণ বেলেগ বেলেগ, গাৰ্ডেনিং ডিজাইনটো বেলেগ বেলেগ আছে। এইবোৰ কিন্তু কোনো চৰকাৰী বা হেৰি নহয়, এইটো একচুৱেলি প্ৰাইভেট হয়, তেওঁলোকৰ নিজৰ হয়। গতিকে এইটো ইয়াতে ওচৰতে এটা আছে, কি বুলি কয় আপোনালোকৰ, ডালিম বগৰীৰ গাৰ্ডেন এটা আছে, এইটো ইয়াতে আছে, দেখিবলৈ পাব আপোনালোকক, দেখুৱাম মই। অহা পোহৰ এৰি বনাই দিছে এইটো হ'ল মেটেল দি বনোৱা আছে, মেটেল দি বনোৱা এইটো। এইটো নেক্সট সাইডত, ৰাইট সাইডত দেখিবলৈ পাইছে আপোনালোকে। ৰাইট সাইডত দেখাটোৱে হ'ল আপোনাৰ ডালিম বগৰীৰ গাৰ্ডেনটো হয়।
এইটো এই সাইডটো অৱশ্যে মই ভিডিওটো মই ভালকৈ বনাব নোৱাৰিলোঁ তথাপিতো অলপ মানে লগাই চাইছিলোঁ এইটো গোটেইকেইটাই আপোনাৰ ডালিম বগৰীৰ হেৰি হয় গাৰ্ডেন হয় এইটো ইমান ধুনীয়াকৈ বনাই থৈছে অলপ জুম কৰি চাইছিলোঁ বাৰু জুম কৰি দেখুৱাইছোঁ আপোনাক এয়া গোটেই লাগি আছে অলপ আগতে আছে আপোনালোকৰ নতুনকৈ ঘৰ বনাইছে নতুনকৈ কনষ্ট্ৰাকশ্যন হৈছে এইটো তেওঁলোকৰ ঘৰটো একচুৱেলি কাঠেৰে বনায় কাঠেৰে মেক্সিমাম ঘৰ বনায় নিউজিলেণ্ড অষ্ট্ৰেলিয়াত আৰু নৰৱে ইউৰোপতো তেনেকৈ বহুত ঘৰ দেখিছোঁ মেক্সিমাম বাহিৰত একচুৱেলি কাঠেৰে বনায় USA টো গতিকে তেওঁলোকে হিচাপত মানে এইটো কয় যে কাঠেৰে ঘৰ বনালে ঠাণ্ডা দিনত মানে বহুত মানে সহায়ক হয় যেটো মানে ঠাণ্ডাৰ পৰা বাচিব পাৰে বেছি ঠাণ্ডা নহয় সেইকাৰণে বনায় তেওঁলোকে আৰু এইটো আপোনালোকৰ কি বুলি কয় বিয়াত আপোনালোকৰ মানে পাৰ্টি চাৰ্টি কৰাব পাৰে So friends, Newziland Picton trip to আজিৰ কাৰণে ইমানতে গতিকে ভিডিওটো চাই কেনেকুৱা লাগিলে কমেন্ট বক্সত গৈ আপোনালোকে কমেন্ট কৰি লিখি দিব আৰু জনাই দিব মোক যে আৰু যদি মই ভিডিওটো ইমপ্ৰুভ কৰিব পাৰিম তাৰ কাৰণে মই নিশ্চয় চেষ্টা কৰিম গতিকে যিসকল মানুহে নতুনকৈ ভিডিওটো চাই আছে সো প্লিজ লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ যিমান পৰিয়াল আছে যিমান বন্ধু বৰ্গ আছে গতিকে যিমান পাৰে ইমান আৰু মই নতুন ভিডিও বনাবলৈ আগবাঢ়ি গৈ থাকিম যদি আপোনালোকৰ মৰম চেনে পাই থাকিম সো ফ্ৰেন্ডছ এতিয়ালৈকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল বাটন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে আপোনালোকে নতুন নতুন ভিডিও নটিফিকেশনটো আহিব পাৰিব and I believe আপোনালোকে নিশ্চয় ভিডিওটো এনজয় কৰিলে so please keep watching my videos and I'll see you in the next video for today bye bye thank you for watching my video bye bye thank you